বেয়া দিন চলিছে বিজেপি নেতাৰ ইন্দ্ৰনী তহবিলদাৰৰ আত্মহননৰ পাছতে এটাৰ পাছত আনটোকৈ বেয়া খবৰে লগ্ন ৰখা হৈছে বিজেপি নেতাৰ ৰাজচক্ৰ বিষয়াক অপমান কৰি আটক বিজেপিৰ নেতা ব্ৰহ্মপুৰ সমষ্টিৰ হালুৱা গাঁও পঞ্চায়তৰ সভাপতি বিক্ৰমজিৎ সিং আৰু সম্প্ৰতি কলিয়াবৰ SDPOয়ে বিক্ৰমজিৎ সিঙক চলাইছে জেৰা কাৰ্যালয় বন্ধ হোৱাৰ পাছত বলপূৰ্বকভাৱে কাম আদায় কৰিবলৈ গৈছিল ৰাজচক্ৰ কাৰ্যালয়লৈ বিক্ৰমজিৎ সিঙে আৰু জেৰাকালত উপস্থিত SDPO ৰাজচক্ৰ বিষয়া আৰু চামগুৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ক্ষমতাৰ ৰাগীত মদমত্ত হৈ ৰাজচক্ৰ কাৰ্যালয়ত উদ্ভণ্ডালি চলোৱাৰ অভিযোগ উঠিছিল বিক্ৰমজিৎ সিঙৰ বিৰুদ্ধে ব্ৰহ্মপুৰ সমষ্টিৰ হালুৱা গাঁও পঞ্চায়তৰ সভাপতি হোৱাৰ সূত্ৰেই বিষয়াজনক গালি পৰাৰ অভিযোগ উঠিছে বিক্ৰমজিৎ সিঙৰ বিৰুদ্ধে আৰু অৱশ্যে ৰাজচক্ৰ বিষয়াৰ অভিযোগৰ অপৰাধত চামগুৰি আৰক্ষীয়ে আটক কৰাৰ পাছতো দমভালি নকমিল বিক্ৰমজিৎ সিঙৰ আৰু মহকুমা আৰক্ষী বিষয়াই কিছু সময় জেৰা কৰাৰ পাছতে ৰহস্যজনকভাৱে মোকলাই দিব লগা হ'ল আৰু উঠি ৰজা বহি ৰজা হোৱা বিজেপিৰ নেতা বিক্ৰমজিৎ সিঙক আৰু মুকলি হোৱাৰ পাছতে OC বন্ধ হোৱাৰ সূত্ৰহে থানালৈ অহা বুলি আভুৱা ভৰাৰ চেষ্টা কৰিলে বিক্ৰমজিৎ সিঙে মৰিগাঁৱৰ আপোনাৰ খবৰ কি দিছে আপোনালোকে জানিব।